নিশ্চয় নিশ্চয় প্ৰত্যাশিতভাৱে যি আমি ইতিমধ্যে ভিজুৱেলছ সংগ্ৰহ কৰিছোঁ আমি সেই ভিজুৱেলছ আমি দেখুৱাবলৈ সক্ষম হৈছোঁ এক্সপ্লুচিভ ভিজুৱেলছ যি হাতীৰ পিঠিত উঠি পেলাই যি হাতী চাফাৰী কৰাৰ কথা যি কোৱা হৈছিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু আশা কৰা ধৰণেই প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰদুম্নৰ পিঠিত উঠি পেলাই হাতী চাফাৰী কৰিছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ কিন্তু আমি এটা কথা ক'ব লাগিব যে কিছু সময়ৰ পিছত জীপ চাফাৰ কৰিব সেই ভিজুৱেলছো আমি সংগ্ৰহ কৰি আমি নিউজ অসমৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আমি যিহেতু পুৱা পুৱাৰে পৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে আগমনৰ বাবে আজি পুৱা ছয় বজাৰ পৰা আমি আজি বাতৰি সম্প্ৰচাৰ কৰিছোঁ অসমৰ দৰ্শকসকলক প্ৰধানমন্ত্ৰী দৰ্শক যি অসম ভ্ৰমণৰ কাজিৰঙা ভ্ৰমণৰ সবিশেষ আমি সবিস্তাৰে দেশৰ বাবে আজি আমি আমি আজি পুৱাৰে পৰা আমি ইয়াত উপস্থিত আছোঁ কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি মিহিমুখলৈ এই পথেৰেই প্ৰধানমন্ত্ৰীগৰাকী গৈছে তেওঁ তাত গৈ পেলাই মিহিমুখত গৈ ইতিমধ্যে হাতী চাফাৰী কৰিছে প্ৰদ্যুম্ন যি আটাইতকৈ সবল যিটো হাতী কাজিৰঙাৰ প্ৰদ্যুম্নৰ পিঠিত উঠি পেলাই ইতিমধ্যে হাতী চাফাৰী কৰা হৈছে ইয়াৰ পিছতেই তেওঁ জীপ চাফাৰী কৰিব আৰু চাৰে সাত বজাত এই পথেৰে পুনৰ উভতি আহিব আৰক্ষী গেষ্ট হাউচলৈ তাত যি আৰক্ষী গেষ্ট হাউচত ইয়াত কিছু সময় অপেক্ষা যে তেওঁ কৰাৰ পিছত তেওঁ ইয়াত যি জিৰণি লোৱাৰ পিছত তেওঁ ইয়াত ফ্ৰেছ হোৱাৰ পিছত তেওঁ ইয়াৰ পৰা পাণবাৰীলৈ যাব পাণবাৰীৰ পৰা হেলিকপ্তাৰ যোগে পুনৰ চেলা পাছলৈ যাব চেলাপাছত গৈ পেলাই তেওঁ টানেল চেলা পাছত টানেল অৰুণাচললৈ যাব অৰুণাচলৰ চেলা পাছত টানেল মুকলি কৰাৰ পিছত তেওঁ পুনৰ যোৰহাটলৈ ঘূৰি আহিব যোৰহাটত ঘূৰি আহি পেলাই যি অসমীয়াৰ শৌৰ্য বীৰ্য আৰু সাহসৰ প্ৰতিক লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব তাৰপিছত তেওঁ এখন জনসভাতো ভাগ ল'ব গতিকে যি নিৰ্বাচনৰ পূৰ্বে যি দ্বিতীয়বাৰ প্ৰধানমন্ত্ৰী হিচাপে অসমৰ শেষৰটো চৰকাৰী কাৰ্যসূচী দুদিনীয়া ভ্ৰমণসূচীয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে আহিছে আৰু আটাইতকৈ আশাৰ বতৰাটো হৈছে যে অসমৰ পৰ্যটন ক্ষেত্ৰখনলৈ কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে সম্ভাৱনা কঢ়িয়াই আনিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিবাচক বতৰা কঢ়িয়াই আনিছে আৰু যি যি হাতী চাফাৰী কৰা যি ভিজুৱেলছ আমি দেখুৱাইছোঁ সেইসমূহ ভিজুৱেলছ কিন্তু কিছু সময়ৰ পিছত সমগ্ৰ সামাজিক মাধ্যমত সেইসমূহ ভাইৰেল হ'ব যিসমূহ হাতী যি হাতী চাফাৰী কৰা ভিজুৱেলছ আছে সমগ্ৰ বিশ্বৰ যি ৰাইজে কিন্তু বৰ্তমান বিশ্বৰ যিসকল সামাজিক মাধ্যম ব্যৱহাৰ কৰিছে তেওঁলোকে কিন্তু যিসকল মোদীৰ যিসকল অনুগামী আছে তেওঁলোকে কিন্তু সামাজিক মাধ্যমক সেইসমূহ দৃশ্যসমূহ প্ৰত্যক্ষ কৰিব পাৰিব আৰু আপুনি যিটো কথা কৈ আছিলে যে লাখাদ্বীপৰ কথা হয়তো বহুতে নাজানিছিলে কিন্তু বৰ্তমান লেখাদ্বীপক সকলোৱে চিনি পায় ঠিক সেইদৰে কাজিৰঙাৰ কথা যে কাজিৰঙাৰ দৰে এখন যে ৰাষ্ট্ৰীয় উদ্যান অসমত আছে এইখন অসমতে আছে বহুলোকে কিন্তু বিভিন্ন আন ঠাইলৈ চাউথ আফ্ৰিকালৈ যাবলৈ মন কৰে দক্ষিণ আফ্ৰিকাৰ গৈ পেলাই চাফাৰী কৰিবলৈ মন কৰে কিন্তু তাতকৈ ভাল চাফাৰী তাতকৈ ভাল ৰাষ্ট্ৰীয় উদ্যান তাতকৈ ভাল জৈৱ বৈচিত্ৰ এইখন ভাৰতৰ এইখন অসমত এইখন কাজিৰঙাত আছে সেই বিষয়ে হয়তো বহুতে নাজানে আৰু এতিয়া প্ৰধানমন্ত্ৰীগৰাকী যিহেতু আহিছে প্ৰধানমন্ত্ৰীগৰাকী আহাৰ পিছত এইসমূহ যেতিয়া প্ৰধানমন্ত্ৰীগৰাকী সেই বিষয়ে তেওঁ নিজৰ সামাজিক মাধ্যমৰ পেজত জনাব যেতিয়া যেতিয়া তেওঁ ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহত ক'ব বিভিন্ন ঠাইত তেওঁ এই বিষয়ে জনাব তাৰপিছত কাজিৰঙা আৰু বিখ্যাত হৈ পৰিব